हो, आई गॉट चेकिंग, हैवी चेकिंग। এইটো আরজি খনৰ, এই খনৰ ব্লেক খনৰ। ফাইনালি আজি 3 মাহৰ পাছত 150 কিলোমিটাৰ রাইড হব গৈ আছে, কিন্তু ওয়েদারটো এনেকুৱা ফাল্টু কৰি আছে ন, এবাৰ বৰষুণ দিয়ে এবাৰ ৰখে, এবাৰ বৰষুণ দিয়ে এবাৰ ৰখে। সো সেইকাৰণে মানে কি হৈছিলে, যেতিয়া ঘৰৰ পৰা ওলাইছিলোঁ মই তেতিয়া অলপ অলপ বৰষুণ দি আছিলে, সো সেইকাৰণে ব্লগিং কৰা নাছিলোঁ, কাৰণ গোপ্ৰতো পানী সোমালে জানে গোপ্ৰ বেয়া হৈ যায়। সো সেইকাৰণে ডাইৰেক্ট ষ্টাৰ্ট কৰিছোঁ বাইহাটা চাৰিআলিৰ পৰা। এইখিনিত ইমান এটা বৰষুণ নাই এতিয়া, কিন্তু আগত বা কি হৈ আছে নাজানো। আৰু যিটো প্লেচত গৈ আছোঁ ন আজি, সেইটো প্লেচত মানে বৰষুণ দিলে অলপো ভাল নালাগে, যিমান ৰ'দ দিয়ে সিমানে মজা লাগে সেইটো প্লেচত। আৰু আজি মই চলাইছোঁ RC 200, বেক পেইন নহ'লে হ'ল আৰু, বহুত দিনৰ পিছত চলাইছোঁ, নাই বেক পেইন নহয়, ইমানো দূৰ নাযাওঁ, মেক্সিমাম 150 to 160 কিলোমিটাৰ, তো আপ এণ্ড ডাউন 300 কিলোমিটাৰ হ'ব গুৱাহাটীলৈকে। আৰু আগত গৈ আছে আমাৰ বিকাশ ভাই, আৰু তাৰ আগত হিমালয়ান প্ৰাঞ্জল ভাই, আৰু মোৰ বেক চাইডে আহি আছে বাবলু ভাই NS। এইফালে আকৌ বৰষুণ দিছিলে, ৰাস্তাবিলাক জিকি আছে, সেইখিনি নাছিল। বৰষুণৰ ছিজনটোত এইটোৱে ৰিস্ক থাকে, ক'ত বৰষুণ দিলে একো ঠিক নাই, বাট উইণ্টাৰ ছিজনত ৰাইড কৰি এইটো মজা লাগে যে বৰষুণৰ অলপো টেনচন নাই, বিন্দাছ বিন্দাছ। বাৰহি 1091 শিলিগুৰি 399। মোৰ হেলমেটত যিটো মাউণ্ট লাগি আছে ন, মাউণ্টটো ইমানে ভাল, ডাইৰেক্ট গোপ্ৰটো লগাই দিলে হয়, মানে বেলেগ তো আৰু কিবা কিবি চেঞ্জ কৰিব লগা হয়। যদি আমি ভাইজৰ বাইক চলাওঁ আৰু এডভেঞ্চাৰ বাইক চলাওঁ তেতিয়া অলপ বেলেগ মিলাব লগা হয়, যেতিয়া নেকেড বাইক চলাওঁ তেতিয়া বেলেগ মিলাব লগা হয়। মোৰ কিন্তু এইটো মাউণ্টটো ন একো মিলাব নালাগে, ডাইৰেক্ট গোপ্ৰটো লগাই দিলে হয়, অট'মেটিক মিলিয়ে যায়। মই যদি RC চলাওঁ, V3 চলাওঁ, 250 চলাওঁ, ডমিনৰ চলাওঁ, হিমালয়ান চলাওঁ, বাকী যি বাইক চলাওঁ ন, ফ্ৰেমটো মানে মিলিয়ে যায়। কিছুমানৰ কি হয়, বহুত মিলাব লগা হয়, এনেকৈ ডাউন হৈ থাকে নহ'লে, আৰু কেতিয়াবা নহ'লে এনেকৈ আপ হৈ থাকে। মোৰ এইবিলাক একো নাই, ডাইৰেক্ট বিন্দাছ। পাৱাৰ মজা আছে, পাৱাৰ মজা, 2015 মডেল, ইমানখিনি পাৱাৰ আছে এতিয়াও, জান হে জান। ব্ৰেকফাষ্ট কৰাই নাই অলপ আগত গৈ, ব্ৰেকফাষ্টটো কৰি ল'ব লাগিব, বেয়া ভোক লাগিছে, গাড্ডা ডগীটো পুৰা নেচাৰৰ ফিল লৈ যাই আছে। হাই ডগি, হেল্ল' হাউ আৰ ইউ, এ হেল্ল' অ হেল্ল' হাউ আৰ ইউ, পুৰা নেচাৰৰ ফিল লৈ যাই আছে ডগীটো, মজা লাগে, বাইকত লৈ ঘূৰিব মন যায় এনেকুৱা ডগীবিলাককো। ৱেষ্ট বেংগল ৰেজিষ্টেড, ইয়াক এইফালে মাতো এইবাৰ, হাই হাই হাই, এইফালে আহিছে এইবাৰ, হাই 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 হাই, শুনাই নাই চাগে মোক, অ' বেটা আজা না, আহি গৈছে আহি গৈছে, এই পুৰা মাতিছোঁ যে তাক, ই পুৰা গম পাই গৈছে, কি ধুনীয়া লাগিছে চাওঁ না, কি নেচাৰৰ ফিল লৈ যাইছে ৰে, বাহ পুৰা ঠাণ্ডি হাৱা, উৰুতা আহি ফিৰো ইন হাৱা, অ'পে পুৰা এনেকুৱা টাইপ ফিল লৈ গৈ আছে ই। অ'কে অল ৰাইট, প্ৰাণিতা ৰেষ্টুৰেণ্টত ব্ৰেকফাষ্টটো কৰি ল'লোঁ, বহুত ধুনীয়া আছিলে পুৰিটো, চ' ইয়াৰ পৰা ওলাই দিওঁ, লগৰকেইটা বৰমাত ৰখি আছে। এতিয়া আমি যিটো প্লেচত গৈ আছিলোঁ, মই ভাবিছোঁ গুৱাহাটীৰ পৰা 150 কিলোমিটাৰ হ'ব, কিন্তু 150 কিলোমিটাৰ নহয়, 110 কিলোমিটাৰ হ'ব ছামথিং। বিকাশ ভাইৰ হেলমেট এণ্ড বাইকছ পুৰা মেটচ কৰি আছে, আৰু আজি এটা মানুহ মিছিং আছে, মিছিং মিছিং, আমাৰ টাকিয়া ভাই মিছিং আছে। টাকিয়া ভাইৰ বোলে অলপমান কাম আছে, কিবা পাৰ্চনেলি কাম, সেইকাৰণে আহিব নোৱাৰিলে, সেইকাৰণে ময়ো তাক ফৰ্চ কৰা নাই, কাৰণ কাম মেইন, কাম ফাৰ্ষ্ট তাৰপিছত ৰাইট। সো কে অলৰাইট গাইছ, বৰমা আহি পালোঁ আৰু গোটেইকেইটা লগৰ লগ হৈ গ'লোঁ, আৰু এতিয়া ওলাই দিওঁ, এফালেৰে যাব পাৰি কিন্তু এফালেৰে নাযাওঁ, আমি অলপ বেগ হৈ যাম, সেইফালে বোলে ভিউটো বেছি ধুনীয়া হয়। অফ ৰোডিং নাইটো এইফালে, আজি অফ ৰোডিং কৰিব মন নাই, RC লৈ আহিছোঁ, RC দি অফ ৰোডিং কৰিলে মোৰ হালত খাৰাপ হৈ যাব পূৰা, বহুত দিনৰ পিছত RC চলালোঁ আজি, কিন্তু হাতটো ইমান এটা পেইন কৰা নাই, ভাবিছিলোঁ হাত পেইন কৰিব বুলি, এই মানে এটা পেইন কৰা নাই, পেইন কৰিলোঁ হয় পেইন, এইটো কাৰণে কৰা নাই, ফাৰ্ষ্ট ৰখিলোঁ ব্ৰেকফাষ্ট কৰিবৰ কাৰণে, তাৰপিছত আকৌ ইয়াত ৰখিলোঁ, যদি নন ষ্টপ গৈ থাকিলোঁ হয় ন, এতিয়ালৈকে অলপমান হ'লেও পেইন কৰিলোঁ হয়। মই ভাইজৰ বাইক আজিলৈকে ইমান এটা লং ৰাইড কৰিব নাই, 100-150 এনেকুৱামান কৰি পাইছোঁ, তাতকৈ ওপৰত গৈ পোৱা নাই। আজি
ৰাইটো যিমান কিটা বাইক আছে বাজাজ আছে সৰি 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 হিমালয়ান এখন আছে বাকি বাজাজ আৰু কেটিএমৰ বাকি যিমান কিটা আছে বাজাজ আৰু কেটিএমৰ অনলি হিমালয়ান এখন সোমাই গল কাঞ্জল ভাই ভাবিছিল যে আৰ চি এখন লৈ বুলি কিন্তু বেক পেইন হ'ব বুলি আৰ চি এখন লৈ নাহিলে সেই কাৰণে হিমালয়ান খন লৈ আহিলে সেই আৰ চি খন লৈ আহিলে হয় ন মিলি গ'ল হয় বাজাজ আৰু কেটিএম এনেওতো বাজাজ আৰু কেটিএম টাই আপ আছে যোনে যোনে গম নাপায় কৈ দিলোঁ কথাটো যেতিয়া আমাৰ গুৱাহাটীত আগতে কেটিএমৰ শ্ব'ৰুম নাছিলে তেতিয়া বাইকবিলাক আমি বাজাজৰ পৰা ল'ব লগা হৈছিলে যোনে যোনে কেটিএম লৈছিলে আৰু আৰু কাৱাছাকিৰ বাইকবিলাককো লৈছিলে তাৰপৰাই মামে এটা ডাইৰেক্ট মানে পখিলা আহিছিল পখিলা আহি ডাইৰেক্ট হেলমেটত লাগি গ'ল হেলমেটটো যদি নাথাকিল হয় ন ডাইৰেক্ট চকুত লাগিলে হয় আৰু পখিলাটো আহিছে ন লাগি ডাইৰেক্ট ডেড হৈ গৈছে মই দেখাই দি আছো ৰ'ব এই চাওক ডাইৰেক্ট ডেড হৈ ঘূৰা হৈ গৈছে পুৰা লাইন আপ চাওক লাইন আপ কি ধুনীয়া লাগিছে গোটেইকেইটা এটা লাইনত হৌ আহি গ'ল চেকিং হেভি চেকিং বাইক কার লাইসেন্স দেখাও লাইসেন্স আর সি পলিউশন সব দেখা দে হ্যাঁ বুঝা নাই কিয় যাব তো দিব সব লৈ লোৱা সব লৈ লোৱা চলো গোটেইকেইটাৰে পেপাৰ্ছবিলাক দেখাই দিওঁ আমাৰ পেপাৰ্ছবিলাক বহুত ধুনীয়াকৈ আছে চব একেলগত সোমাই থৈ দিছিলোঁ এইটো আর জি খনৰ এইখনৰ ব্লেক খনৰ চোৱাই নহ'লে এনেকৈ লৈ আহিলে লৈ আহিলোঁ এনেকৈ